গুফ গল্পটোত গুফ এটা মেটাফৰ ৰূপক বা উৎপ্ৰেক্ষা, ই বেলেগ বেলেগ সময়ত বেলেগ বেলেগ ইংগিত দিছে আৰু তাৰ এটা এটা এক ধৰণৰ ভূমিকা পালন কৰিছে গোটেই গল্পটোত। প্ৰথমতে আমি কি দেখা পাওঁ, লেখকে বা যিজন হিৰো গল্পটোৰ নায়ক, তেওঁ ভৰি মহাজনৰ ঘটনাটো আনিছে সৰু কালত দেখা। এইটো একেবাৰে বনোৱা দেই, মই নিজে দেখা নহয়। সেইটো দৃশ্যটো আনি গুফৰ ছদ্মবেশটো দেখুৱাইছে, কেনেকৈ গুফৰ আঁৰত জঘন্য চৰিত্ৰ এটা ভৰি মহাজনে লুকুৱাই ৰাখে। আৰু সেইটোৰ পৰাই নায়কজনৰ মনত এটা বিতৃষ্ণা পৰিছিলে এই কি কয় এইটো গুফৰ প্ৰতি। কিন্তু দৃশ্যপট সলনি হ'ল চাকৰিত যোগদান কৰাৰ পিছত, যিটো মানে পাৰ্চনেলিটি বা ব্যক্তিত্বৰ প্ৰয়োজন হয়, সেই ব্যক্তিত্বত দেখা পালে নায়কে যে তেওঁলোকৰ এজন বন্ধু বা একেলগৰ মানে একে বেটছৰ বিষয়া, তেওঁৰ সেই ব্যক্তিত্ব গুফৰ মানে যিটো ব্যক্তিত্ব আছে, পাৰ্চনেলিটি, ফিজিকেল পাৰ্চনেলিটি, সেইটো তেওঁলোকে আকৰ্ষণ কৰিলে। আৰু তেওঁৰ কেইবাজনেও সেইজনৰ সন্তান বুলি বিষয়াজনৰ ধৰণে গুফ ৰাখিবলৈ আৰম্ভ কৰিলে। গতিকে সেইটো এটা তেতিয়া সেইখিনিতে গুফৰ এটা গুৰুত্বও বেলেগ বেলেগ হ'ল। গুফৰ যিটো তাৎপৰ্য তাত সেই সময়ত বেলেগ হ'ল। সেইটো বিষয়া হিচাপে, পুলিচৰ উচ্চ বিষয়া হিচাপে তেওঁলোকৰ মৰ্যাদা, তেওঁলোকৰ ব্যক্তিত্ব ফুটাই তোলাৰ এটা এটা মেটাফৰ হ'ল। তাৰপিছত কিন্তু থাৰ্ড ষ্টেজত আকৌ সেই সন্তানসমূহ আহিলে, বেলেগ বেলেগ জেগাত কাম কৰে, সন্তানসমূহৰ ওপৰত এটা ডাঙৰ অভিযোগ আহিলে। কিন্তু এওঁলোক বাকীকেইজনে, সেই নায়কজনে আৰু বাকীজনে, গল্পটোৰ নায়কজনে বা বাকীকেইজনে বিশ্বাস নকৰে যে সন্তানসমূহে কিবা অপৰাধ, বেয়া কাম, বলাৎকাৰ কৰিব পাৰে তেওঁ। গতিকে সন্তানহঁতে মাতি লৈ আৰু ক'লে যে এতিয়া কথাটো হৈছে কি, মোৰ তেওঁ কৈছিলে মোৰ গ্ৰুপটোৱে মোৰ কাল হ'ব, কাৰণ গ্ৰুপটো দৃশ্যমান হৈ থাকে আৰু যিকোনো মানুহে, ছোৱালীজনীয়ে মোৰ গ্ৰুপটো দেখিয়ে মোক চিনাক্ত কৰিব, গতিকে কি কৰা যায়। সেই গ্ৰুপটোৱে ইয়াতো এটা ডাঙৰ ছিগনিফায়াৰ হিচাপে, ইয়াত মানে কেনেকৈ গ্ৰুপৰ এই দৃশ্যমান থকা কথাটো কেনেকৈ তেওঁলোকে ঢাকি পেলাব পাৰে। আৰু সেই গোটেইবিলাকে গুফ ৰখা, একেধৰণৰ গুফ ৰাখি এই TIP যিটো টেষ্ট আইডেণ্টিফিকেশ্যন পেড বুলি কয়, য'ত মানে অপৰাধ, সম্ভাৱ্য অপৰাধীক চিনাক্ত কৰে যিজনে ভিক্টিমে, সেইটো সেইটোত গোটেইবিলাক সেই ল'লে। কিন্তু যেতিয়া আচলতে পেডত গ'লগৈ, দেখা গ'ল যে যিজন সন্তান শৰ্মা নামৰ ব্যক্তিজন, একে বিষয়াজন, যাৰ এগেইনষ্ট অপৰাধৰ অভিযোগ, গুৰুতৰ অভিযোগ আহিছে, তেওঁ পেটাৰ্ণটো সলাই পেলালে, তেওঁ বেলেগ ধৰণে কৰি পেলালে পেটাৰ্ণটো। আৰু এওঁলোকে কিন্তু গোটেইকেইটা সেই তেওঁৰ নাম ল'ল। আৰু তাতে ইংগিত দিয়া হৈছে যে এই নায়কজনৰ চেহেৰাটো, গুফেৰে সৈতে চেহেৰাটো কিন্তু এই সন্তান সোমোৱাৰ যিজনক ভিলেন বুলি আচলতে দেখুওৱা হৈছে, তেওঁৰ লগত বহুত মিল আছে। আৰু এই গুফখন এনেকৈ ৰখাৰ ফলত বহুত মিল হৈছিলে। কিন্তু যিয়ে নহওক, চাই চাই কিন্তু কোনো ছোৱালীজনে চিনিব নোৱাৰিলে, যিজনে ভিক্টিমগৰাকীয়ে, কিন্তু ভিক্টিম আহিছে দেউতাকৰ লগত, দেউতাক TIP কৰা নাই, কিন্তু দূৰৰ পৰা চাই আছে। আৰু যেতিয়া শেষ হ'ল, যেতিয়া সিহঁতে মানে বন্ধুজন, কলিগজন, বন্ধুজন সাৰি গ'ল বুলি ভাবি আনন্দটো আনন্দিত হ'ল, আৰু ছোৱালীজনী মিছা অভিযোগ দিয়া বুলি তেওঁলোকৰ দৃঢ়ভাৱে বিশ্বাস কৰিলে, তাৰপিছত হ'ল কি, সেইদিনাখনেই এই যিজনে নায়ক গল্পটোৰ ৰাৰ মুখেদি কোৱা হৈছে, তেওঁলৈ দেউতাকজন আহিল আৰু তেওঁ ক'লে, মইতো আপোনাক চিনি পাইছোঁ, আপোনাক চিনি পাইছোঁ, তাৰমানে ইংগিত দিলে যে আপুনিয়ে এই অপৰাধটো কৰিছে। কিন্তু এই নায়কজনে অপৰাধ কৰিব নোৱাৰাৰ কাৰণে বেলেগ এখন জেগাৰ পৰা TIP-ত ফ্ৰেণ্ডক সহায় কৰিবলৈ আহিছে। সেই কথাটোৰ গুৰুত্বপূৰ্ণ কথা, কিয় চিনি পাইছে, গুফৰ পৰা, সেই একে গুফ আৰু মুখৰ চেহেৰাৰ মিল ধৰাৰ পৰা। গতিকে এই নায়কজনে নিশ্চিত হ'ল যে
তেওঁৰ যিটো বন্ধুৰ কাৰণে তেওঁলোকে নিৰপৰাধী বুলি ভাবিছিলে, আচলতে সি অপৰাধী, সেইটো ইংগিতেৰে বুজাই দিয়া হৈছে। আৰু সেইকাৰণে তাৰ আকৌ গুফৰ পেটাৰ্ণ সলনি হৈছে, সেই উদ্ধত গুফ নামি আহিল, কোৱাৰ দুই কোৱাৰীৰে নামি আহিল। এক ধৰণৰ নৈতিক পৰাজয় এটা অনুভৱ কৰিলে তেওঁ। কিন্তু গুফৰ সেইটো বেলেগ বেলেগ সময়ত বেলেগ বেলেগ ছিগনিফায়াৰ হিচাপে, বেলেগ বেলেগ এটা ইংগিত হিচাপে ইয়াত আহিছে, আৰু সেই তাৰ এটা ৰোল প্লে কৰিছে। গুফ ইজ অলছো এ কেৰেক্টাৰ, ইয়াত ৰোল প্লে কৰিছে। সেই সেই কথাটো গুফৰ সেইটো আটাইতকৈ ডাঙৰ ছিগনিফিকেশ্যন সেইটো গুফ গল্পটোৰ। আৰু সেই প্ৰথম গুফৰ লগত দ্বিতীয় গুফৰ এটাই লিংক থাকে গুফৰ কাৰণে। যিজন নায়ক তেওঁ গুফ বেয়া পাইছিলে কাৰণ ভুৰি মহাজনৰ গুফৰ তলৰ যি চেহেৰাটো, আৰু সেই গুফৰ তল লুকুৱাই ৰাখিছিলে যিটো তাৰ অশ্লীল মনোভাৱবিলাক, সেইটো দেখা পাই সি সেইটো প্ৰথমতে গুফ ৰখাই নাছিলে। পিছত গৈ সেই গুফ ৰাখিব ধৰিলে, কাৰণ তেওঁ তাত দেখা পাই তাত ব্যক্তিত্ব ওলাই আহে এজ এ অফিচাৰ। তেওঁলোকে ভাবিব ধৰিলে এই গুফৰ মাজত এক ধৰণৰ ব্যক্তিত্ব আছে এইবিলাক। তো এই ধৰণে গোটেই বস্তুটো গল্প আগবাঢ়িছে, মানে গুফে এটা ডাঙৰ ৰোল প্লে কৰিছে, গোটেই গল্পটোত ৰোল প্লে কৰিছে। বুজি পালানে এটা? সেইটোৱেই।